हेलो गाइस, गुड मॉर्निंग। आरो मोरो कलि जोर होइसिल, ভাল পালো। অলপ অলপ আছে কাটো, গাটো ভিতর ভিতর ইমান ভাল নহয়। আজি আমার বুবুর উঠিছে, মই অলপ রুমালটো জিকা এতে দি থৈ দিছো আৰু প্যারাসিটামল এটা খাইছে, ভাল পাই যাব। ভাতো খুৱাই দিলো আৰু উৰুকা বা বিহুৰ এনেকুৱা ভিডিঅ' বনোৱা নহ'ল, কাৰণ আমাৰ আইতাও ঢুকাল, সেইটো কাৰণে ভিডিঅ' বনোৱা নহ'ল। আৰু যি গেংটকৰ ভিডিঅ' আছে সেইখিনি লাহে লাহে দি থাকিম। তো এইকেইদিন বহুত গা বেয়া, সেইটো কাৰণে আজি পুৰা ভাবিছোঁ অকণমান কি কৰোঁ কি নকৰোঁ, ৰুমতে গা চা বেয়া অৱস্থা, হেৰি হৈ মনটো ভাল লগা নাই, সেইকাৰণে ভাবিছোঁ ছুটিকে এটা ব্লগে বনাই দিওঁ। ব্লগটো মানে মোৰ কাৰণে এটা জোচ হৈ পৰিছে, সেইকাৰণে মানে কৰিলে ভাল লাগে, সেইটো কাৰণে কৰোঁ। বাহিৰত যাওঁ, বাহিৰত গৈ দেখাই দিওঁ অকণমান। মই কাপোৰ দি থৈ আহিছিলোঁ মেচিনত, বহুত গা বেয়া, ঠাণ্ডাও লাগিছে। অকণমান দেখাই দিওঁ বাহিৰৰ পৰিৱেশটো, অলপ ফুল দেখাই দিওঁ। ফুল বহুত ধুনীয়া ধুনীয়া ফুল, এইটো এটা ধুনীয়াকৈ গোলাপ ফুলিছে, হালধীয়া গোলাপ। ইয়াতেও ধুনীয়াকৈ দি থৈ দিছে, গোটেইকেইটা চেৰিতে আছে ফুল, বহুত ধুনীয়াকৈ দি থৈ দিছে আংকলহঁতে। 1, 2, 3, 4, 5, 6, কি ধুনীয়া লাগিছে। আৰু ওপৰতো ঢেৰ আছে, ওপৰত মই বহুদিন অহা নাছিলোঁ, আজি আহিলোঁ। আৰু এটা বিবাহ ভৱন বনাইছে, সৌটো বহুত ধুনীয়াকৈ সজাই আছে, নতুনকৈ বনাইছে বিবাহ ভৱনটো। আৰু এইটো পুৰা গাৰ্ডেনিং কৰি আছে, বহুত ধুনীয়া। সেয়াই আৰু, ওপৰত আহিলে অলপ মাইণ্ড ফ্ৰেছ হৈ যায়, বহুত বেছি ভাল লাগে। আৰু মোৰ মেচিনত কিমান টাইম লাগিব কাপোৰখিনি এইটো চাই লওঁ। আৰু লাগিব 10 মিনিট, পুৰা পানী পৰি আছে, 10 মিনিট ৰখি থকাতকৈ গৈ লওঁ। তো ওপৰৰ পৰা আহি পালোঁ, কথা ক'বৰ কাৰণে বন্ধ হোৱা হৈছে, আৰু আমাৰ বুবু শুয়ে আছে তেতিয়াৰ পৰা। বুবু ভাল পাইছানে? অলপ ভাল পাইছে, অলপ নহয় বহুত পাব লাগিব। তো আজি মই বহুত কিবা কিবি কৰি দিছোঁ, ৰাতিপুৱা দুপৰীয়া ধুনীয়াকৈ খানা বনাই দিছোঁ, সদায় বনাওঁ তথাপি আজি আৰু অলপ এক্সট্ৰা নহৰু তেল মালিচ কৰি দিছোঁ, আৰু কি কয় গৰম পানী দি আছোঁ, আৰু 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 কি কি কিবা কিবি কৰি দি আছোঁ, ইয়াতে কাপোৰ ভিজাই তেনেকৈ দি আছোঁ। তো ৰাতিলৈকে আৰাম পাই যাব, কথা নাই, মোৰো গা বেয়া তথাপি আৰু কৰি আছোঁ। তো এতিয়া ধুনীয়াকৈ চাহ বনাম, চাহ বনাই আমি দুইজনে খাম ধুনীয়াকৈ। তেলপিঠা অকণমান বনাম, অকণমান মায়ে বৰা চাউলো গুড়া দি পঠাইছিল, তো সেয়া বনাম আৰু লাল চাহ দি খাম ধুনীয়াকৈ, আৰাম পাই যাব। এতিয়া লাল চাহ খাওঁ অকণমান, কিজানি আৰু অলপ আৰাম পাই যাওঁ। স্পাইচি নমকিন বিস্কুট আৰু লাল চাহ মজাকৈ খাই দিওঁ এতিয়া। আৰু
অবস্থা বেয়া গাইজ, অবস্থা বেয়া, অকণমান দেখাই দিওঁ লাহেকৈ। এটা চকু ঢাক খাই আছে। আৰু মই ৰাতি কাপোৰ মেলিব আহি গ'লোঁ, লাইটটো দি লওঁ। আহি গ'লোঁ আৰু সেয়া হৈ গ'ল কাপোৰ। এতিয়া দেখাই দিয়া বিবাহ ভৱনটো এনেকৈ লাইটিং কৰি থৈ দিছে।